নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু আই বাপসকল, মই এটি নতুন ভিডিঅ'লৈ আকৌ পুনৰ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে যদি কিবা ভুল ভ্ৰান্তি হয় নিজকে নিজে ক্ষমা কৰি দিব। মই এটি জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তেনেই ল'ৰালি কালতে আকাৰ ৰচয়িকা নোহোৱাকৈ তেওঁ এটি আচৰিত ধৰণৰ কবিতা লিখিছিলে। সেই কবিতাটি আলম লৈয়ে জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণত প্ৰাৰ্থনা জনাইছিলে কুন্তি দেৱীয়ে। সেই শ্লোক ফাঁকিয়ে সৈতে মই আগবঢ়াইছোঁ। শ্ৰী কৃষ্ণায় বাসুদেৱায় দৈৱকী নন্দনায় চ নন্দ গোপ কুমাৰায় গোবিন্দায় নমো নমঃ। নম পংকজ নাভ্ৰায় নম পংকজ মালিনী নম পংকজ নেত্ৰায় নমস্তে জাগ্ৰায়। বাসুদেৱ সুতং কৃষ্ণং কংস চানু মৰ্দনম দেৱকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগৎগুৰুং হৰি ৰাম মূকং কৰোতি বাচালং পংগুলং গয়তে গিৰিম যৎকৃপাতমহং বন্দে পৰমানন্দ মাধৱ। তুমি প্ৰভু জগতৰ ঈশ্বৰ, তুমিয়ে চৰাচৰ গুৰু। তমেব পিতা চ মাতা তমেব বংশ সখা তমেব বিদ্যা দাবিনং তমেব সৰ্বং মম দেৱ দেৱ। এতিয়া মই আকাৰ ৰচয়িকা নোহোৱাকে কবিতাটি আৰম্ভ কৰিব খুজিছোঁ। ঈশ্বৰ গুৰুজনৰ আদৰ্শ কিবা অকণমান জানি পেলাই লিখিছোঁ। ভুলো হ'ব পাৰে, আপোনালোকে ভুল হ'লে ক্ষমা কৰিব আৰু মোক জনাব। ঈশ্বৰ কৃষ্ণ ৰহস্য। কমল দল নয়ন সম দৰ্শন ভ্ৰুৱ সম অৰুণ বৰ্ণ নখ চন্দ ছয় চৰণ পদ্ম ধৰ্য বৰ্জ পদ্ম জব দখন ভয় প্ৰসন্ন ৰহস্য ধনঞ্জয়। ৰূপ ৰহস্য বৰ দৃঢ় তপ জপ সম দম স্বধৰ্ম যজ্ঞ তপ জনম প্ৰসন্ন বদন ৰূপ ৰহস্য ধনঞ্জয় পৰম সংকট পথ ধৰ্ম অৰ্থময়। অংগৰ গুণত ভ্ৰময় চঞ্চল লক্ষণ এ মন যতন মন কৰ্ম কৰয় সমস্ত অভয় নকৰয় মন ঈশ্বৰক নকৰয় পৰম ভয় সৰ্বত্ৰ ভ্ৰময়। ঈশ্বৰ চৰণ কমল হৰণ কল্পতৰু জনক নগৰ পৰম ৰহস্য কৃষ্ণ কল্পতৰু। জগতত যত সৰ্বজ্ঞ গজয় বন প্ৰলয় সময় সকল ফল নষ্ট হয়। হৃদয়ত ব্ৰহ্ম যজ্ঞ অৰ্ণজল সমস্ত উপগত হৰগৰ ব্ৰহ্মপদ মহন্ত সৰ্বভক্ত। ঈশ্বৰ চৰণ নলংঘয় সমস্ত ব্ৰহ্মপদ অহং দৰ্প দম্ভ মন্দ কৰ্ম সকল প্ৰলয় ধন গৰ্ভ ইন্দ্ৰপদ সকল সম্বল ক্ষয় এৰূপ সমস্ত কৰ্ম গৰ্ভমল এৰয়। সৰ্বপ্ৰশ্ন এক কৰয় ভক্তই শংকৰক সমস্ত উত্তৰ গুৰুজন সত্য ব্ৰহ্মময় তত্ত্বক। অধৰ্ম জগতত মন্দ কৰ্ম নৰক প্ৰলয় ৰক্ষক ভক্ষক অভয় জলত পৰয়। পৰম তত্ত্ব অন্ত গুণ ৰহস্য ভয় অব্যক্ত পথ সংকট অধৰ্ম কলভয়। কৃষ্ণ অনন্ত তত্ত্ব ৰজস্তম গুণ কহয় অৰ্চন বন্দন শ্ৰৱণ স্মৰণ গন্ধ গুৰু চৰণৰ ধৰ মনত হৰণ সংশয় গুহ্য তত্ত্ব পৰম মত ব্ৰহ্মময়। ভগৱন্ত প্ৰশ্ন পৰম ফল অব্যক্ত ঈশ্বৰ গুণ বহু কৰ্ম অসংগক
ধৰ্মৰ লগত ঈশ্বৰ সহস্ৰ লক্ষণ চঞ্চল মন যত্ন ব্ৰত বন্দন অৰ্চন এমন বক গৃহ কৰ্ম কৰহ ভগৱন্ত স্বৰূপ গুণ ধনঞ্জয় সংশয় লভয় কৃষ্ণৰ চৰণ পংকজ তৰয় জনক ধন জন যত তত্ত নৰ কৰ জগত নকৰয় জগত কল্পতৰু গুণ ধৰ্ম কৰ্ম যত লক্ষণ কৃষ্ণৰ তত্ত্বক হত গুণ জল নদ বহয় সপ্তমত ধনঞ্জয় কহয় ঈশ্বৰ সন্মত অংশ জগত জড় জগত তত্ত্ব মহত্ত ঐশ্বৰ্য জংগম শুদ্ধ মস্তক নৱ নৰ হব ব্ৰহ্মপদ লভয় উত্তম পন্থ ভকতৰ ভয় ভজন্ত ঈশ্বৰ অপৰ ৰূপ ৰখ গন্ধ স্পৰ্শ শব্দ তত্ত্বক লয় পৰ যত দুখময় কৰ্ম সকল এৰয় ভয় অভয় ধৰ্ম অধৰ্ম পৰ্বত হৰক হস্তপদ চকু কৰ্ণ শব্দ অৰ্থ সকল অভক্তৰ দ্ৰব্য ফল পত্ৰ নলয় সকল ধনঞ্জয় লক্ষণ পৰম শুভ মংগল কৰ্ণ বল কনবৰ্ল বৰ জগত মৰ্যাত প্ৰথম শত্ৰু ভয় সংশয় সকল তৰয় উত্তম হৰ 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 জগতৰ শত্ৰু ধ্বংস লয় ব্ৰহ্ম পদ্ম কল্পতৰু তিন যত জংগম ৰূপৰ মৰ্যাত গন্ধৰ্বৰ সকল স্বৰ্গত কৰ্ম পথ বন্ধ সকল হতৰু পথত এমন জনম ধৰয় এক লক্ষণ মৰয় বন গমন সময় ভৰত খৰমলয় সদ গুৰু চৰণত স্বধৰ্মক লয় কপট অসংগ নৰ এমন ভণ্ড প্ৰলয় জগত ঈশ্বৰ পৰম মংগল নমঃ তৎসৎ শব্দ প্ৰত্যয় স্বৰূপত উপগত মহত্ত তত্ত্ব ঈশ্বৰক কয় প্ৰবতয় পৰম তত্ত্ব হয় উত্তম জংগম ঐশ্বৰ্য সৰোবৰ ব্ৰহ্ম অস্ত এক হৰ কৰয় গৰ্ভত প্ৰলয় ভক্তগণ অস্তক ধৰয় কৃষ্ণ ৰূপ সংশয় কৃষ্ণ ৰূপ দৰ্শন সগুণ ব্ৰহ্ম সমস্ত এক মন হয় ঈশ্বৰ তত্ত্বক লভয় নলংঘয় কৰয় যত হত গুণ ধৰ্মক এখন খণ্ড খণ্ড হয় যত ধৰ্ম কৰ্মক নলংঘয় কৰয় যত হত গুণ ধৰ্মক এখন খণ্ড খণ্ড হয় যত ধৰ্ম কৰ্মক। ধন্যবাদ কৃষ্ণ, আহিলো আজিলে।